নতুন সীমাৰেহে হ'ব পঞ্চায়ত নিৰ্বাচন। বিলম্ব হ'ব পাৰে পঞ্চায়ত নিৰ্বাচন। পঞ্চায়তৰ সীমাৰো হ'ব পুনৰ নিৰ্ধাৰণ। সাল সলনি ঘটিব জিলা পৰিষদৰ সীমাৰ। ডিলিমিটেশ্যনটো ওলাই নে নোলায় আমি চাই লওঁ। ডিলিমিটেশ্যন প্ৰকাশ হোৱাৰ পিছত ডিলিমিটেশ্যনৰ ভিত্তিত আমি বহুতবিলাক সাল সলনি প্ৰশাসনিক কৰিব লাগিব, পঞ্চায়ত, জিলা পৰিষদ, আঞ্চলিক পঞ্চায়ত, গতিকে সেই ফেজটোলৈকে আমি ৰখি লওঁ। সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ উৎকণ্ঠা মাৰ ন যাওঁতেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পঞ্চায়ত আৰু জিলা পৰিষদসমূহৰ সীমা নিৰ্ধাৰণৰ কথা ঘোষণা কৰিছে। চলিত বৰ্ষৰ শেষৰ ফালে ৰাজ্যত পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছিল যদিও সেই সম্ভাৱনা এতিয়া একেবাৰেই ক্ষীণ। এইবাৰ পঞ্চায়ত নিৰ্বাচনত প্ৰাৰ্থিত্বৰ ক্ষেত্ৰত কেতবোৰ পৰিৱৰ্তন অহাৰো আছে সম্ভাৱনা। অসমৰ বিধানসভা সমষ্টিসমূহৰ পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত তালিকাৰ প্ৰকাশৰ পিছতে এই কাম আৰম্ভ হ'ব বুলি সদৰি কৰিছে মুখ্যমন্ত্ৰীৰ লগতে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। ডিলিমিশ্যন প্ৰক্ৰিয়াটো যেতিয়া হ'ব, কাৰণ ইয়াৰ পিছত আকৌ মই পঞ্চায়তৰ ডিলিমিশ্যন কৰিব লাগিব, কাৰণ কিয় পঞ্চায়তখিনি আকৌ ঠিক ঠাক কৰি যদি নলওঁ বা জিলা পৰিষদৰ এৰিয়াখিনি ঠিক ঠাক কৰি নোলোৱাকৈ যদি এখন জিলা যদি গঠন কৰোঁ তেতিয়াহ'লে নিশ্চিত ওপৰত কিছু অসুবিধা আহিব। গতিকে সেইখিনি কৰা হোৱাৰ পিছত আমাৰ হয়তো আগন্তুক 2-3 মাহৰ ভিতৰত নতুন জিলাখন, জিলা চাৰিখন হোৱাৰ সম্ভাৱনা আছে। পূৰ্বতে কোনো এটা পঞ্চায়তত থকা ভোটাৰৰ সংখ্যা আন এটা সমষ্টিৰ ভোটাৰৰ সংখ্যাৰ লগত আছিল আকাশ পাতাল পাৰ্থক্য। পঞ্চায়ত পুনৰ নিৰ্ধাৰণ হ'লে সমানুপাতিক হ'ব ভোটাৰৰ সংখ্যা। পঞ্চায়ত পৰ্যায়ত পুনৰ নিৰ্ধাৰণ কৰিবলৈ যাওঁতেই স্বাভাৱিকতে ওজৰ আপত্তিও বেছি হ'ব। তেনেস্থলত প্ৰক্ৰিয়া সমাপ্তিত লাগিব অধিক সময়, যাৰ বাবে নিৰ্বাচন যে বিলম্ব হ'ব সেয়া এক প্ৰকাৰ নিশ্চিত। আনহাতে বিধানসভাসমূহৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত তালিকা প্ৰকাশৰ পিছত 4 জিলাৰ পুনৰ হ'ব ঘোষণা। কিন্তু পূৰ্বতকৈ বেলেগ হ'ব 4 জিলাৰ সীমা। আগৰ দৰে নাথাকিব বিশ্বনাথ, হোজাই, তামোলপুৰ, বজালিৰ সীমা। বিলুপ্তি হোৱা জিলাবিলাকৰো পৰিসৰ এতিয়া বেলেগ হ'ব। আগতে বজালি জিলা বুলি যি বুজা গৈছিল, এতিয়া যদি ডিলিমিটেশ্যনৰ পিছত হয় সেই জিলাখন কমপ্লিট বেলেগ হৈ যাব, কাৰণ ডিলিমিটেশ্যনে বহুত পৰিৱেশ সলনি কৰিব। ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।